যোৱাকালি ৰাতি মই শিৱসাগৰ পালোহি। এতিয়া বৰ্তমান শিৱসাগৰতে আছোঁ। ৰাতি বৰষুণ পৰিলে, অলপ ৱেডাৰটো ঠাণ্ডা নিচিনা হৈ আছে, ঠাণ্ডা লাগি আছে, সেইটো কাৰণে জেকেট চেকেট পিন্ধি লৈছোঁ। বৰ্তমান মই শিৱসাগৰ চাৰ্কিট হাউচত আছোঁ। চাৰ্কিট হাউচৰ ওচৰতে জয়সাগৰ পুখুৰীটোও আছে আৰু তাৰ ওচৰতে শিৱদৌলটোও আছে। তাকেই অলপ আজি দৰ্শন কৰি আহোঁ। শিৱৰাতিও আহি আছে আগত, 1 তাৰিখেতো শিৱৰাতি হ'লেই, আৰু বেছিদিন নাই। তো আহক আমি শিৱদৌলটো চাওঁ আৰু জয়সাগৰ পুখুৰীটো চাওঁ। আহক যাওঁ। এইটো হৈছে এখন মোৰ গাড়ী, এইটো চাৰ্কিট হাউচ। এইটো হ'ল জয়সাগৰ পুখুৰীটো। এতিয়া চাৰ্কিট হাউচ, এইটো জয়সাগৰ পুখুৰীটো আহোমৰ দিনৰে হয়। এইটো শিৱদৌল, আমিতো কিন্তু খোজকাঢ়িয়ে যাব পাৰি, তথাপিও গাড়ী লৈ যাম আৰু। ইয়াৰ পাওঁতে কলেজ চলেজ, ডি চি অফিচ চলেজ চলেছে। শিৱৰাতিটো আৰু মোক ভাল লাগিব। এতিয়া এইটো লৈ লোৱা শিৱৰাত্ৰি পূজা আৰু মেলা বুলি তোমাৰ তাৰিখকেইটা কাটি দিলে হ'ল। আহি পালোঁ বৰ্তমান। এইটো হৈছে বাহিৰৰ পৰিৱেশ, যিহেতুকে ৰাতিপুৱা ৰাতিপুৱা আহিছোঁ, অলপ মানে ঠাণ্ডা হৈ আছে, বতৰটো ঠাণ্ডা যিহেতুকে, দোকান এইখনেই খোলা পাইছোঁ। যি কি নহওক, কি পাওঁ কি চাই লওঁ।
এখন বেড, জাননী মারা আছে দোকানের শিবরাত্রির কারণে। এটাই হচ্ছে শিবদৌল, ধুনিয়া মন্দির দেই। মন্দিরত আহা আহিলেই মানে মনটো বহুত মুকলি মুকলি লাগে। কিবা যদি ভাবনা চিন্তা থাকে দুখ, মন্দিরত সোমোৱাৰ পাছত সেইখিনি মানে নোহোৱা হৈ যায়। যি কি নহওক মন্দিৰত আহি খুব ভালেই লাগে, শিৱ মন্দিৰে হওক বেলেগ মন্দিৰে হওক যি মন্দিৰে নহওক কিয়। Oh!